Hello, mor onnata mini blog le apunalok khokoluke swagatam janaisu. Eya horo baboi game kheli ase, mighty click loi ase, gitoi jugar kori ase, alugati ase, aro ya dangor babu pura atamari ase, moi bhat kerala kati asu. Tar pisot babu atahini mari diar pisot moi ruti belibole loisu. Ekdom eitu tan kam moi khub beya pao ei gorom dinot phatwai bhal. আৰু এতিয়া মই এটা সাইড কাস্টাৰ্ড বহাই দিছো আৰু এটা সাইড আলু ভাজিছো আৰু কাস্টাৰ্ডটো আপোনালোকে দিলে লগে লগে এনেকে দিব নহলে লাম ষ্টৰি যাব এদিনা হ'লে মই ৰেচিপিটো দেখুৱাইছো এতিয়া হৈ গ'লে আমি আজি কি খাম ব্ৰেকফাষ্টত সেইটো আপোনালোকক দেখুৱাইছো আৰু এতিয়া ৰুটিও বেলি আছো যোগালি বহুত কিন্তু চেফ এজনে আমাৰ ব্ৰেকফাষ্ট ৰেডি ব্ৰেকফাষ্টত আছে ৰুটি আলু ভাজি আৰু কাষ্টাৰ্ড বাবু কি কেমেৰাত আহিব বেয়া পাই মা হোৱা নাই ন কেনেকুৱা লাগিল আজি ব্ৰেকফাষ্ট ব্ৰেকফাষ্টটো কেনেকুৱা লাগিলে একদম চিম্পল আছিল ৰুটি আলু ভাত কেৰেলা ভাজি আৰু কাষ্টাৰ্ড যদি ভাল পালে তেনেহ'লে মোৰ চেনেলটো লাইক ফ'ল' ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই